এতিয়া আছে রাজনৈতিক প্রেক্ষাপটৰ খবৰ। প্ৰাৰ্থিত প্ৰত্যাশী সাবধানবাণী শুনাই বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসৰ দাবী 2021 চনত অসমত পুনৰ চৰকাৰ গঠন কৰিব বিজেপিয়ে। কিন্তু কেনেকৈ চাওক এই প্ৰতিবেদন। প্ৰাৰ্থিত প্ৰত্যাশীক ৰঞ্জিত কুমাৰ দাসৰ সাবধানবাণী, জানুৱাৰীলৈকে বন্ধ ৰাখিব লাগিব মুখ, অন্যথা নাপাব বিধানসভাৰ প্ৰাৰ্থিত্ব। বৰ্তমান নিৰ্বাচনী ৰণকৌশল প্ৰস্তুতত ব্যস্ত বুলি বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ ঘোষণা। প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত যুৱ জ্যেষ্ঠ বুলি নাথাকিব কোনো কথা। আমাৰ জানুৱাৰী মাহৰ আগত কোনোবা যদি প্ৰাৰ্থিত্ব সন্দৰ্ভত আলোচনা কৰে তেতিয়াহ'লেতো প্ৰাৰ্থিত্ব নোপোৱা নিশ্চিত। সংগঠনৰ কাম কৰাৰ কাৰণে ইতিমধ্যে ৰণকৌশল প্ৰস্তুত কৰা হৈছে। ভাৰতীয় জনতা পাৰ্টিৰ যুৱৰ বুলি কথা নাই, স্পেচিয়েলি আমাৰ মহিলাৰ এটা কোটা থাকে। যুৱ বৃদ্ধ এনেকুৱা ধৰণৰ কোনো ভাৰতীয় জনতা পাৰ্টিৰ কথা নাই। গতিকে এতিয়াতো সকলো যুৱ আছে, আমি এতিয়া দুই চাৰিজন অলপ বয়োজ্যেষ্ঠ চাব লাগিব। 2021 চনত আকৌ কিয় হ'ব বিজেপি চৰকাৰ? সভাপতি ৰঞ্জিত কুমাৰ দাসৰ পাতি গণিত। সমগ্ৰ অসমত 42 লাখ সদস্য আছে বিজেপিৰ। এই 42 লাখ সদস্যই এটাকৈ উপৰঞ্চি ভোট আনিলেও বিধানসভা নিৰ্বাচনত বিজেপিয়ে পাব মুঠ 84 লাখ ভোট। সমগ্ৰ ৰাজ্যত ভোটাৰৰ সংখ্যা প্ৰায় 2 কোটি। ইয়াৰে 1.5 কোটি লোকে ভোটদান কৰিলেও ভোটদানৰ হাৰ হ'ব 75%। যিহেতু বিগত লোকসভা নিৰ্বাচনত 64 লাখ ভোট পাই 10খন আসনত জয়লাভ কৰিছিল বিজেপিয়ে, আৰু যদি ৰঞ্জিত কুমাৰ দাসে ভবামতে সকলো হয় তেন্তে 1.5 কোটিৰ 84 লাখ ভোট পালে অনায়াসে মিছন 100+ লক্ষ্যত উপনীত হ'ব পাৰিব বিজেপি। আৰু যিহেতু আমাৰ 42 লাখ যিহেতু সদস্য আছে, আৰু 42 লাখ সদস্য যদি এটাকৈ উপৰঞ্চি ভোট আনে তেতিয়াহ'লে আমি 84 লাখ ভোট পাম। যিহেতু 64 লাখ ভোট পাই পেলাই যোৱাবাৰ আমি 10টা আমি লোকসভা নিৰ্বাচনত আমি জয়লাভ কৰিবলৈ সক্ষম হৈছিলোঁ, আৰু যিহেতু 2 কোটি ভোট আছে, 1.5 কোটি ভোট পোল হ'ব 75%, আৰু 75% অৰ্থাৎ 1.5 কোটি ভোটৰ ভিতৰত 84 লাখ আমি ভোট পালে আমি অনায়াসে আমাৰ যি লক্ষ্য সেই লক্ষ্যত আমি উপনীত হৈ পেলাই মিছন 100+ত আমি স্পৰ্শ কৰিব পাৰিম। ইফালে কংগ্ৰেছে IUDFৰ মিত্ৰতাক লৈ ৰাজ্যৰ ৰাজনীতি উত্তাল হৈ থকাৰ সময়তে দুয়ো দলৰ মহাজোঁটক আদৰণি জনাই বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ দাবী, ধৰ্মীয় সংখ্যালঘুৱেহে বৃদ্ধি কৰিব বিজেপিৰ ভোট। কংগ্ৰেছ UDFৰ যি তেওঁলোকে মহাজোঁট কৈ আছে আমি আদৰণি জনাইছোঁ, কাৰণ কিয় এই মহাজোঁটে আমাক কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰে, বৰঞ্চ তাৰ কাৰণে আমাৰ আগন্তুক দিনত লাভহে হ'বগৈ। আমি নভবা ধৰণে ধৰ্মীয় সংখ্যালঘু অঞ্চলত ভোট পাম। কিন্তু কিয় সংখ্যালঘুৰ ভোট পাব বিজেপিয়ে? যে মাননীয় মোদী ডাঙৰীয়া আৰু মাননীয় সোণোৱাল চৰকাৰ ডাঙৰীয়া সকলোবোৰ স্কিমে স্পৰ্শ কৰিছে, তো দিব্যাংগই হওক, বিধৱাই হওক, বৃদ্ধই হওক, মহিলাই হওক, বিদ্যুৎ কানেকশ্যনে হওক, গেছ কানেকশ্যনে হওক, PMI ঘৰে হওক, প্ৰধানমন্ত্ৰী চড়ক যোজনা হওক, অসমৰ ধৰ্মীয় সংখ্যালঘু মানুহ অকল বিবেকবান মানুহ, তেওঁলোকে কংগ্ৰেছ আৰু UDFৰ বেচা যোৱা ভোটাৰ নহয়। গতিকে আগন্তুক দিনত বিবেক ভোটেৰে বহু সংখ্যক ভাৰতীয় জনতা পাৰ্টিত ভোট বৃদ্ধি কৰিব ধৰ্মীয় সংখ্যালঘুসকলে। অৱশ্যে ৰঞ্জিত কুমাৰ দাসে চৰকাৰ গঠনৰ অংক ঠিকেই কৰিছে, কিন্তু 2021 চনত দিছপুৰৰ ৰাজপথত কোন দলক জনতা জনাৰ্দনে অধিষ্ঠিত কৰে সেয়া স্পষ্ট হ'ব নিৰ্বাচনী ফলাফলত। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18, অসম, নৰ্থ ইষ্ট। We'll be right back.